সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰোধিতাৰে প্ৰতিবাদ সাংসদ সুস্মিতা দেৱৰ শিলচৰত 10 ঘণ্টীয়া অনশনত বহিল তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকী তাৰ অনশন কৰছি সমষ্টি পুনৰনিৰ্ধাৰণক অসংবিধানিক আখ্যা দিলে সুস্মিতা দেৱে অসম চৰকাৰৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰোধিতাৰে সৰব হৈ আছে ৰাজ্যৰ বিভিন্ন দল সংগঠন বিশেষকৈ প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বত বিৰোধী ঐক্যমঞ্চয়ে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি আছে সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰোধিতাৰে দিল্লীতো প্ৰতিবাদ সাব্যস্ত কৰিছিল বিৰোধী ঐক্যমঞ্চয়ে কংগ্ৰেছৰ পিছত এইবাৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰুদ্ধে সৰব হৈছে অসম তৃণমূল কংগ্ৰেছ সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰোধিতাৰে বৰাকত কাছাৰ জিলা তৃণমূল কংগ্ৰেছ কমিটিৰ প্ৰতিবাদ প্ৰতিবাদৰ নেতৃত্বত ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱ মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা সুস্মিতা দেৱৰ মন্তব্য দিওঁতে মুখ্যমন্ত্ৰীয়ে নিজকে নিয়ন্ত্ৰণ কৰক আসামৰ মুখ্যমন্ত্ৰীকে অনুৰোধ কৰিছি আপুনি আপোনাৰ মন্তব্যটা কিছু কণ্ট্ৰল কৰক আপুনি আপোনাৰ মুখে কিছু লাগাম দিন কাৰণ পাব্লিক চেণ্টিমেণ্ট এটাৰ মধ্যে জড়িত আছে আপুনি সবাৰ মুখ্যমন্ত্ৰী কোনো দলৰ মুখ্যমন্ত্ৰী না উল্লেখ্য যে সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰা মতে বৰাকৰ 15টা বিধানসভা সমষ্টিৰ পৰা 2টা বিধানসভা সমষ্টি কৰ্তন কৰা হ'ব সমষ্টি বিলোপ হ'ব পাথাৰকান্দি আৰু কাটলিচেৰাৰ আৰু তাৰে আশংকাত তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে কাছাৰ জিলা তৃণমূল কংগ্ৰেছ শিবিৰে সমষ্টি পুনৰনিৰ্ধাৰণৰ বিৰুদ্ধে দেশৰ নিৰ্বাচনী আয়োগক লিখিত অভিযোগ দিয়াৰ হুংকাৰ সাংসদ সুস্মিতা দেৱৰ ইলেকশ্যন কমিশন অফ ইণ্ডিয়া যখন আগামী কয়েকদিনের মধ্যে গুৱাহাটীতে আসবে আমরা আবার আমাদের প্রতিবাদ নিশ্চয় লিখিতভাবে জানাব কেবল সিমানেই নহয় সমষ্টি পুনৰনিৰ্ধাৰণক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় করা মন্তব্যরও তীব্র কটাক্ষ তৃণমূল কংগ্রেসের নেত্রী তথা সাংসদ সুস্মিতা দেবর জাতি বসাবলে ডিলিমিটেশনের প্রয়োজন নাই সমষ্টি পুনৰনিৰ্ধাৰণ রাজনৈতিকভাবে পরিকল্পিত এটা কোনো সাংবিধানিক কাজ হয়নি এই কাজটা রাজনৈতিকভাবে প্ল্যানিং করে আসামবাসীদের উপরে চেপে দেওয়া হয়েছে আর বরাক ভ্যালিকে বঞ্চিত করা হয়েছে জাতিকে বাঁচাতে হলে ডিলিমিটেশন মেনে নিন এটা একটা অসাংবিধানিক মন্তব্য আজকে জাতিকে বাঁচাবার জন্য ডিলিমিটেশন হয় না বরাকর পৰা আফজল হোসেন বৰভূঞাৰ রিপোর্ট দ্য নিউজ প্লাস